इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। ডিব্ৰুগড় চেচালুমৰ্ষ হত্যাকাণ্ড, ইটাৰে মৰিয়াই মৰিয়াই পিতৃক হত্যা কৰিলে পুত্ৰই, পাৰিবাৰিক কণ্ডলৰ ফলতে হত্যাকাণ্ডৰ সন্দেহ, ঘাতক পুত্ৰ কাৰ্তিক মুৰা গ্ৰেপ্তাৰ লাহোৱাল আৰক্ষীৰ। পুনৰ বহিৰাজ্যত অসমৰ যুৱকক হত্যা, কোচবিহাৰত উদ্ধাৰ, গুৱাহাটীৰ বন্দাৰ এজন যুৱকৰ মৃতদেহ টকাৰ বাবে অক্ষয় শৰণীয়াক বন্ধুৱে হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ কনভয় দুৰ্ঘটনাত পতিত, জাগীৰোডত দুৰ্ঘটনাগ্ৰস্ত, কনভয়ৰ চাৰিখন বাহন গুৱাহাটীৰ পৰা কাজিৰঙালৈ যোৱাৰ বাটত দুৰ্ঘটনা, দুৰ্ঘটনাত আহত চালকসহ তিনিজন দেহৰক্ষী। অগপক মিত্ৰজোঁটৰ আসন ভাগ বতৰাক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া, অগপক এখন আসন দিম বুলি কোৱা ভাষ্যৰ অপব্যাখ্যা হোৱা বুলি দাবী ভৱেশ কলিতাৰ, এখন আসন দিম নহয় এখন আসনৰ জয় কৰাই আনিম বুলিহে মন্তব্য কৰাৰ দাবী এইবাৰ কলিতাৰ। ইজৰাইলৰ ধ্বংস কৰাৰ সকিয়নি দি পুনৰ আক্ৰমণাত্মক হৈছে হামাছ, ইজৰাইলৰ সেনাবাহিনীক আক্ৰমণ কৰি ধ্বংস কৰিলে যুদ্ধজাত, নিহত ইজৰাইলৰ 11গৰাকী সেনা, গাজা ষ্ট্ৰীপত ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণ অব্যাহত। নমস্কাৰ, স্বাগতম জনাইছো, আপুনি চাই আছে বিয়লিৰ খবৰ। নামনি হোৱনহিৰি নদীবান্ধৰ প্ৰকল্পস্থলীত NHPCৰ মুখ্য পৰিচালন সঞ্চালক আৰ কে বিষ্ণই, মুখ্য পৰিচালন সঞ্চালকৰ নেতৃত্বত অহা 11জনীয়া এটা দলে পৰিদৰ্শন কৰিলে গেৰুকামুখৰ গোটেই প্ৰকল্পস্থলী। দলটোত আছে সঞ্চালক, বহু বিজ্ঞানী আছে দলটোত আৰু লগতে আছে কেইবাগৰাকীও শীৰ্ষ বিষয়া। ইটোৰ পিছত সিটো অঘটনৰ মাজতে বৃহৎ নদীবান্ধৰ প্ৰকল্পস্থলী হঠাৎ পৰিদৰ্শন কৰিলে NHPCৰ শীৰ্ষ বিষয়ববীয়াই। প্ৰকল্পস্থলী পৰিদৰ্শনৰ লগতে নদীবান্ধত সংঘটিত ধাৰাবাহিক অঘটনবোৰৰ সন্দৰ্ভতো আলোচনাত মিলিত হৈছে শীৰ্ষ পৰ্যায়ৰ বিষয়াৰ এই দলটো। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আৰু শেহতীয়াকৈ যদি মন কৰে তেনেহ'লে বহুকেইটা ঘটনা NHPCৰ এই প্ৰজেক্টত বা নদীবান্ধলীত ঘটিছে, প্ৰকল্পস্থলীত। এতিয়া NHPCৰ মুখ্য পৰিচালন সঞ্চালক আৰ কে বিষ্ণই, তেওঁৰ নেতৃত্বত এটা দল তাত উপস্থিত হৈ 11জনীয়া এটা দলে পৰিদৰ্শন কৰিলে প্ৰথমে গেৰুকামুখৰ প্ৰকল্পস্থলী। তেওঁলোকে বিভিন্ন দিশ সম্পৰ্কে বুজ লয় আৰু দলটোত আছে সঞ্চালক, ভূবিজ্ঞানী আছে, লগতে কেইবাগৰাকী শীৰ্ষ পৰ্যায়ৰ বিষয়া। তেওঁলোকে এক আলোচনাতো মিলিত হয়। আৰু এই মুহূৰ্তত আমি ফোন যোগে সংযুক্ত হৈছোঁ আমাৰ ধেমাজিৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ সৈতে। মন বিকাশ, সৌ সিদিনা যিটো ঘটনা পোহৰলৈ আহিছিল, সোৱণশিৰিখন শুকাই যোৱাৰ ধৰণৰ যিটো ঘটনা পোহৰলৈ আহিছিল, তাৰ পিছত এই NHPCৰ সঞ্চালকৰ যি ভ্ৰমণ, সেয়া কিমান তাৎপৰ্য বুলি ভাবে? হয় গীতাশ্ৰী, নিশ্চিতভাৱে এটা কথা উল্লেখ কৰিব লাগিব যে চলিত বৰ্ষতেই নামনি ভুৱনশিৰি জলবিদ্যুৎ প্ৰকল্পৰ যি গেৰুকামুখ প্ৰকল্প নিৰ্মাণ হৈ আছে, যিটো অহা 2024 বৰ্ষৰ তেওঁলোকে মাৰ্চ মাহত প্ৰায় 500 মেগাৱাট বিদ্যুৎ তেওঁলোকে উৎপাদন কৰিবলৈ তৎপৰ হৈ পৰিছে। কিন্তু এই ধাৰাবাহিক যি ভূমিস্খলন, ইটোৰ পিছত সেইটো যিহেতু অঘটন NHPC প্ৰকল্পৰ ঘটনা সংঘটিত হৈছে, সৌদিনাও ভুৱনশিৰি বৃক্ষ যিহেতু শুকাই গৈছিল, তাৰ পৰৱৰ্তী সময়ত তেওঁলোকে আচলতে সেই ৰিজাৰ্ভাৰত পানী আবদ্ধ কৰাৰ বাবে এনেধৰণৰ ব্যৱস্থা হৈছিল, তেওঁলোকে আচলতে দায় হৰা মন্তব্য আনুষ্ঠানিকভাৱে নকৰিলেও তেওঁলোকে কৰিব কৰিব খুজিছিল। কিন্তু এটা কথা ঠিক যে আজি যি আচলতে NHPCৰ যি আচলতে মুখ্য যি পৰিচালন সঞ্চালক আৰ কে বিষ্ণুৰ নেতৃত্বত প্ৰায় 11জনীয়া এটা বিশেষ দল আহিছে। এই দলটোত আচলতে NHPCৰ শীৰ্ষ যিসকল বিষয়ববীয়া, বিশেষকৈ বিত্ত আৰু যি আচলতে কাৰিকৰী তথা কেইবাগৰাকী ভূবিজ্ঞানী আহিছে। দুখন হেলিকপ্টাৰ যোগে তেওঁলোকে পোনে পোনে আচলতে ডিব্ৰুগড়ৰ মোহনবাৰী আচলতে যি বিমানবন্দৰৰ পৰা তেওঁলোকে দুখন হেলিকপ্টাৰ যোগে তালৈ আহিছে। আৰু তাত আচলতে এই কথা উল্লেখ কৰিব যে আজি যিহেতু সম্পূৰ্ণ সংবাদ মাধ্যমৰ অগোচৰে তেওঁলোকে এই কাৰ্যক্ৰম, তেওঁলোকৰ যি দলটো তেওঁলোকে আহিছে, যিহেতু NHPCত আজিৰ দিনটোত কোনো ধৰণৰ আচলতে সংবাদ মাধ্যমৰ তেওঁলোকে সাংবাদিকৰ কোনো ধৰণৰ প্ৰৱেশ তেওঁলোকে তাত কৰিব দিয়া নাই। কিন্তু আমাৰ হাতত যি তথ্য আহি পৰিছিল আৰু সেই তথ্য অনুসৰি যিহেতু তাৰ স্থানীয় লোকসকলে সেই হেলিকপ্টাৰ চাবলৈ বিভিন্ন লোক তাত জমা হৈছিল। কিন্তু তাৰ এটা কথা উল্লেখ কৰিব লাগিব, আজি যিহেতু তেওঁলোকে এই প্ৰকল্পস্থলী পৰিদৰ্শন কৰিছে আৰু বিশেষকৈ আজি গোটেই তেওঁলোকৰ সাম্প্ৰতিক যি আচলতে তেওঁলোকৰ ধাৰাবাহিক যি অঘটন সংঘটিত হৈছে তাৰ ওপৰত বিশেষভাৱে আলোকপাত কৰিছে, কিয় আচলতে এনেধৰণৰ ভূমিস্খলনে তেওঁলোকক হৈ আহিছে, সেই প্ৰকল্পৰ বৰ্তমান
ধৰণৰ যিকিয়াত কাৰ্যবাহী সঞ্চালক আছে তাৰ ওপৰত তেওঁলোকে তাৰ উত্তৰ বিচাৰিছে। প্ৰকৃতাৰ্থত এই প্ৰকল্পটো আগন্তুক দিনত কেনেধৰণৰ ক্ষয়ক্ষতি হ'ব পাৰে নিশ্চয়কৈ এন এইচ পি চি কৰ্তৃপক্ষ যি আচলতে প্ৰকল্প এটা শেহতীয়া যিটো ঘটনা ঘটিছিল য'ত ডাইভাৰ্চন টানেল বন্ধ হৈ পৰাৰ যিটো খবৰ আহিছিল এয়া কিন্তু বাৰিষাৰ সময় নহয়। বাৰিষাৰ সময়ছোৱাত আমি দেখোঁ যে তেনেকৈ পাহাৰৰ মাটি খহা, সেই প্ৰকল্পস্থলীৰ গাৰ্ড ৱাল খহা, এনেকুৱা ধৰণৰ ঘটনাবোৰ ঘটিছে। তাৰ পৰিপ্ৰেক্ষিতত আচলতে আশংকা প্ৰতি মুহূৰ্ততে এই ভূমিস্খলনৰ ঘটনাৰ পৰা উদ্ভৱ হোৱা তেনেকুৱা এটা পৰিস্থিতিৰ আশংকা এটা সদায় থাকি যায়। হয়, বিশেষকৈ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্যৰ বিশেষকৈ যোৱা দুটা বছৰত যিধৰণে তাত ধাৰাবাহিকভাৱে ভূমিস্খলন হৈছে বা গাৰ্ড ৱাল বিভিন্ন সময়ত খহি পৰে বা এনেধৰণৰ ঘটনাবোৰ হৈছে, বিভিন্ন তাতে শ্ৰমিকৰ মৃত্যু ঘটিছে, সেই শ্ৰমিকসকল মৃত্যু হোৱাৰ ঘটনাৰ পিছত তেওঁলোকে ৰহস্যজনকভাৱে এন এইচ পি চি কৰ্তৃপক্ষই নিজৰ কাম তেওঁলোকে কৰি যাবলৈ আচলতে অতি তৎপৰতা অৱলম্বন কৰিছে। যিহেতু বিগত সময়ত যিমান শ্ৰমিক তাত নিয়োগ কৰা হৈছিল তাতকৈ অত্যাধিক হাৰত তেওঁলোকে তাত শ্ৰমিক নিয়োগ কৰিছে। যিকোনো প্ৰকাৰে তেওঁলোকে 2024 বিশেষকৈ জানুৱাৰী মাহৰ প্ৰথম ভাগত তেওঁলোকে 500 মেগাৱাট বিদ্যুৎ উৎপাদনৰ বাবে তেওঁলোকে তাৰ প্ৰচেষ্টা ল'ব বুলি কৈছিল, যদিও আমাৰ হাতত পৰা তথ্য অনুসৰি মাৰ্চ মাহৰ পৰা তেওঁলোকে বিদ্যুৎ উৎপাদনৰ কাৰ্যত নামি পৰিব। কিন্তু যদিহে এনেধৰণে ধাৰাবাহিক যি আচলতে এনেধৰণৰ অঘটন সংঘটিত হৈ আহিছে, সেই অঘটন কিন্তু বাৰিষাৰ সময়ছোৱাত কিন্তু নামনিবাসীৰ যি আচলতে জীৱন সম্পত্তি সুৰক্ষা সুনিশ্চিত কৰাৰ ক্ষেত্ৰত দল সংগঠনে উত্থাপন কৰি থাকে। মন বিকাশ যিহেতু পৰিচালন সঞ্চালক গৰাকী উপস্থিত হৈছে, সাংবাদিকৰ মুখামুখি হোৱাৰ তেওঁৰ কিবা সম্ভাৱনা আছে নেকি? নহয় বা গীতাশ্ৰী, যিহেতু ইতিমধ্যে যি দুখন হেলিকপ্টাৰ যোগে তেওঁলোকে তাত অৱতৰণ কৰিছিল আৰু আমি কিছুমান পূৰ্বে যিহেতু আমি ধেমাজি আকাশমাৰ্গত দেখিছোঁ, সেই হেলিকপ্টাৰ ইতিমধ্যে সেই দল ঘূৰি গৈছে। কাৰণ তেওঁলোকে দিল্লীৰ পৰা পোনে পোনে বিশেষ বিমান যোগে যিহেতু ইয়ালৈ বা মোহনবাৰী বিমানবন্দৰ তেওঁলোকে ডিব্ৰুগড়ত অৱতৰণ কৰিছিল আৰু দুখন হেলিকপ্টাৰ যোগে এই যিটো দল আহিছিল বৃহৎ আচলতে দল, সেই দলটোৱে ইয়াৰ পৰিস্থিতি বুজ লৈছে আৰু পৰৱৰ্তী সময়ত তেওঁলোকে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু লক্ষণীয় হ'ব। কিন্তু শেহতীয়া ঘটনা এটা ঘটিছিল, তাৰপিছত এই শীৰ্ষ পৰ্যায়ৰ দল এটাৰ য'ত মুখ্য পৰিচালন সঞ্চালক গৰাকীয়ে আছে, তেওঁৰ এই ভ্ৰমণসূচীয়ে কিন্তু এটা কথা নিশ্চিত কৰি ক'ব পাৰি যে বিশেষ তাৎপৰ্য এটা বহন কৰিছে। কিবা বেলেগ আচলতে আশংকা আছে নেকি, সেই ধৰণৰ কথা বতৰাও একাংশই বিভিন্ন সময়ত উত্থাপন কৰি আহিছে। তাৰ মাজতে এয়া মুখ্য পৰিচালন সঞ্চালকগৰাকীৰ ভ্ৰমণ, তেওঁ বুজ লৈছে, তাত ভূ বিজ্ঞানীও আছিলে গোটেই দলটোত। আৰু কোৱা হয় পূৰ্বৰে পৰাই অভিযোগ যে থুনুকা পাহাৰত এই ধৰণৰ এটা নদী বান্ধৰ ফিজিবিলিটি সন্দৰ্ভত প্ৰশ্ন উত্থাপন হৈ থাকে। তাৰ মাজতে শেহতীয়াকৈ আৰু দুটামান ঘটনা ঘটিছে আৰু অহা বছৰলৈকে বিদ্যুৎ উৎপাদনৰ যি আনুষ্ঠানিকতা সেয়া গোটেইখিনি সম্পন্ন হৈ যাব বুলি কোৱা হৈছে। অহা বছৰৰ পৰা মাৰ্চমানৰ পৰা হয়তো বিদ্যুৎ উৎপাদন হ'ব, জানুৱাৰীৰ পৰা সেই গোটেই প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ কথা। তেনে পৰিপ্ৰেক্ষিততে গোটেইখিনি ডেভেলপমেণ্ট লক্ষণীয় হ'ব আগন্তুক দিনকেইটাত, কি ধৰণে কিমান গুৰুত্ব সহকাৰে গোটেই প্ৰজেক্ট লৈ আগবাঢ়ে। আৰু আনহাতে বিৰোধিতা যিসকলে কৰি আছে তেওঁলোকে কিন্তু বিৰোধিতা কৰি আছে। পুনৰ বহিৰাজ্যত অসমৰ যুৱকৰ মৃত্যুৰ ঘটনা আৰু পুনৰবাৰ চাঞ্চল্যৰ সৃষ্টি হৈছে কেৰালাত। এইবাৰ ৰহস্যজনকভাৱে মৃত্যুক আঁকোৱালি লৈছে আজিজুৰ ৰহমানে। মৃত আজিজুৰৰ ঘৰ চামগুৰিৰ ভগামুৰক সহকৰ্মী সিদ্দুৰ ৰহমানৰ বিৰুদ্ধে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে আজিজুৰৰ পৰিয়ালে। অভিযুক্ত সিদ্দুৰৰ ঘৰ হৈছে চামগুৰিৰ বৰমা বিলত। কৰ্মসূত্ৰে 3 মাহ পূৰ্বে কেৰালালৈ ওলাই গৈছিল আজিজুৰ। কেৰালাৰ ত্ৰিশুৰৰ এটা ব্যক্তিগত কোম্পানীত মিস্ত্ৰী হিচাপে কৰ্মৰত আছিল। আৰু আনহাতে ধনৰ বাবে সিদ্দুৰে আজিজুৰক মৰিয়া মৰিয়া হত্যা কৰাৰ অভিযোগ আনিছে পৰিয়ালে। ইতিমধ্যে ঘটনা সন্দৰ্ভত কেৰালাৰ আৰক্ষী থানাত ৰুজু কৰা হৈছে গোচৰ আৰু পৰিয়ালে সেই আৰক্ষীৰ সৈতে যোগাযোগ কৰাৰ চেষ্টা অব্যাহত ৰাখিছে। আজিজুৰ ৰহমান, তেওঁ ক'ত কৰ্মসংস্থাপন আছিলে? কেৰালাত। কি হৈছিলে ঘটনাটো? মানে কোম্পানীত কাম কৰে। কোম্পানীত কাম কৰে আৰু কোনে হত্যা কৰিছে বুলি ভাবে? তাৰ তলত মানে মিস্ত্ৰী এটা আছিলে। নামটো? সিদ্দুৰ ৰহমান। তেখেতৰ ঘৰ ক'ত? বৰমাবিল। তেওঁ মানে মহামে থানা চামগুৰি এলেকাৰ। কিহৰ কাৰণে হৈছে বুলি গম পাইছে? পইচা পাতি লৈ কিবা এটা কাজিয়া হৈছে। পইচা পাতি লৈ পেলাই হাতে কিবা হ'ল মানে সি তল মাৰি দিলে। তেওঁ তাত আৰক্ষীয়ে গোচৰ তৰিছেনে? আৰক্ষীৰ ওচৰত দিছে। ধৰিব পাৰিছেনে লোকজনক? পলাই ফুৰিছে সিদ্দুৰ ৰহমান। সিদ্দুৰ ৰহমানেও তেওঁ একেলগে কাম কৰিছিল নেকি? একেলগে কাম কৰিছিল সিদ্দুৰ ৰহমান একেটা ৰুমতে। আৰু ফালে আন এটা ঘটনা, পুনৰ বহিৰাজ্যত অসমৰ যুৱকক হত্যাৰ অভিযোগ উত্থাপন হৈছে কোচবিহাৰত। এই ঘটনাটো ঘটিছে য'ত উদ্ধাৰ কৰা হৈছে গুৱাহাটীৰ বোন্দাৰ যুৱক এজনৰ মৃতদেহ। মৃত যুৱকজনৰ নাম অক্ষয় শৰণীয়া। কোচবিহাৰৰ আকাশ চৰকাৰ নামৰ এজন যুৱকৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন হৈছে। দুবছৰ ধৰি তামিলনাডু
ব্যক্তিগত কোম্পানীত কর্মরত হয়ে আছিল। 31 অক্টোবরত আকাশ সরকারের সহ ঘরলে উভতিছিল অক্ষয় শরণীয়া, কিন্তু বন্ধু আকাশ সরকারের আহ্বানত কোচবিহারত নামিল এবার অক্ষয়। আর পিছদিনা পরিয়ালক ফোনযোগে অক্ষয়ক হাতিয়ে হাবির মাজত গছকত অক্ষয়ের মৃত্যু ঘটা বলে জানা হয়েছিল ফোনযোগে। পিছত অক্ষয় শরণীয়া মাতৃ কোচবিহারত উপস্থিত হয়ে প্রত্যক্ষ করে পুত্রের দেহত আঘাতর চিন। অক্ষয় শরণীয়াক পরিকল্পিতভাবে হত্যা করে মৃতদেহ হাবিত পেলাই দিয়ার অভিযোগ আনিছে পরিয়ালে। টকার বাবে পুত্রক নির্মমভাবে হত্যা করার অভিযোগ অক্ষয় শরণীয়ার মাতৃয়ে তুলিছে। যুবকজনের মূরত, বুকুত, কঁকাল আর মুখমণ্ডলত আঘাতর চিহ্নও স্পষ্ট হয়ে আছে। শুক্রবারে বন্দার বাসগৃহলৈ অনা হয় অক্ষয়ের মৃতদেহ। আর আন এক খবর বজালির পর আহিছে। বজালির 27 নম্বর রাষ্ট্রীয় ঘাইপথত একটা ভয়ঙ্কর দুর্ঘটনা। দুর্ঘটনাগ্রস্ত বাহনখনের ভিতরতে বহু সময়লৈকে আবদ্ধ হয়ে থাকিল চালক। এই মুহূর্তে আমি উদ্ধার অভিযানের দৃশ্য দেখাইছো। চালক এই ধরনের আবদ্ধ হয়ে পড়ছিল। এই দুর্ঘটনার পিছতে রাইজর তৎপরতা চালকজনক সুকলমে উদ্ধার করা হয়। আহত চালকজনক ভর্তি করা হয়েছে হাসপাতালত। এখন আন এখন বাহনত পিছফালের খুন্দা মারিছিল মারুতি ভানখনে। বরপেটা অভিমুখী আছিল মারুতি ভানখন। মানুষখান ওলালো আর ধর আমি কাম করে আসো, পাছফালে কিবা হয়েছে না হয়েছে মই আর একটু খেয়াল করা নাই। এটা যাই কিনে মানুষ ফাঁসি আছে যে সেই আমি যাই এড়ে দিল। এটা ঠিকই আছে মানুষজন? মানুষজন বর্তমান সুস্থ আছে, বর্তমান সুস্থ আছে। কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলির কনভয় ইফালে দুর্ঘটনা পতিত হয়েছে। আর এই ঘটনা ঘটিছে জাগিরদত। জাগিরদত দুর্ঘটনাগ্রস্ত হল কেন্দ্রীয় মন্ত্রীগীর কনভয়। ইয়াদ বহুকেগী আহত হয়েছে। বাহনের দৃশ্য দেখাইছো। আর এই কনভয়ত মন্ত্রীগী আছিল। দুর্ঘটনা পতিত কনভয়ের চারিখনক বাহন সৌভাগ্যক্রমে রক্ষা পড়ছে। মন্ত্রীগী গুয়াহাটির কাজিরঙাল যার বাটত এই দুর্ঘটনা। দুর্ঘটনায় আহত হয়েছে চালক আর আন তিনগী দেহরক্ষী। আহত হয়েছে 16 APBNর পুনারাম হাবিলদার, রাতুল কুমার ডেকা, গুণজিৎ বড়ো আর চালক কাসেম আলিও আহত হয়েছে দুর্ঘটনায়। ধুবুরীর তামারহাটত চাঞ্চল্যকর একটা ঘটনা। বিদ্যালয়ে গিয়ে থাকা শিক্ষকক দুর্বৃত্তই করলে আক্রমণ। গ্রিটিঙ্গার কুটিত এই ঘটনা পোহরলে আহিছে। আধ বাটতে আগুচি ধরেছিল আর তারপরে দুর্বৃত্তই করলে উপর চুপুরি আক্রমণ। আর এই দুর্বৃত্তর আক্রমণত গুরুতরভাবে আহত হয়েছে শিক্ষক জয়দর আলী। শিক্ষকর মোটরসাইকেল ভাঙি দিয়েছে দুর্বৃত্তই। তামারহাট চিকিৎসালয়ত বর্তমান চিকিৎসাধীন হয়ে আছে শিক্ষকজন। আর এই ঘটনাটার পিছনে ব্যাপক চাঞ্চল্যর সৃষ্টি হয়েছে। এয়া ধুবুরীর তামারহাটর ঘটনা, এটা চাঞ্চল্যকর ঘটনা। বিদ্যালয়ে গিয়ে থাকা একজন শিক্ষকক দুর্বৃত্তই টার্গেট করে ললে, আক্রমণ করলে শিক্ষকগুলি। ঘৃটিঙ্গার গুটিত এই ঘটনা পোহরলে অহার পিছতে গোটে অঞ্চলটোতে ব্যাপক চাঞ্চল্য। আধ বাটতে আগুচি ধরে উপর চুপুরি আক্রমণ করলে দুর্বৃত্তই শিক্ষকগীর উপর। দুর্বৃত্তর আক্রমণত শিক্ষক জয়দর আলী গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে। বর্তমান চিকিৎসালয়ত ভর্তি করা হয়েছে। তামারহাট চিকিৎসালয়ত চিকিৎসাধীন এটা। আর আনহাতে দুচকীয়া বাহনখনও এই ধরনের তার বাহনখনতো চলিছিল আক্রমণ। খেলা ধুই লই ধুয়ে মোক ভালে চাই একদম কুক মারিছে আর কি, ধুই রে রড। তারপর মই কিবা কারণে অল্প ই করার কারণে কুকটো এরি গল। তারপর আকো মারিছে, আকো হেলমেট লাগিছে, এইফালে ইয়াত লাগিছে, আর গাড়ি তো ভাঙি যেতে হ্যাক কইছে। আমি কোনোমতে কোনোমতে লড়াই কই অল্প আগে কৈছে আর দুই তিনজন ইয়াতে আইছিল। গাঁৱৰ মানুহ আহি অলপতে মোক ৰক্ষা কৰে, নহ'লে ইয়াতে এটা মাৰিছিল বুকত, ইয়াতে ফুলি আছে, কথা ক'ব নোৱাৰে, টান পাইছোঁ আৰু কি। ইয়াতে আগতে ই কৰিছিলে কি, শুনা পাইছোঁ তে মোক বোলে মাৰি পেলাব এনেকুৱা, মানে মৰাৰ কাৰণে ই কৈছে চাৰিটোৱে। আমাৰ গাঁৱৰে আমজাদ আলী এজন মানুহ আছে, তেওঁ মাষ্টাৰ মাইণ্ড। আর তিনিচুকীয়ার ঘটনা। বন করা যুবতীক নির্যাতনের ঘটনা এটা ঘটিছে। তিনিচুকীয়ার অরুণাভ রাভার বিরুদ্ধে উঠিছে অভিযোগ। সরু সরু কথাতে মারধর করে হেনো, এই অভিযোগ উত্থাপন হয়েছে। অরুণাভ রাভার বিরুদ্ধে এজাহার দিছে ভুক্তভোগীয়ে। মঙ্গলবারে আরক্ষী উদ্ধার করেছে যুবতীগী। অরুণাভ রাভার লগতে রাভার পত্নীক আটক আরক্ষী করেছে। দোষীর কঠোর শাস্তি দিয়ার দাবি সকলে উত্থাপন করেছে। ভাত বনাব দিয়ে, পোৱালিটোক চাব দিয়ে, মোক মারি থাকে, ডিঙ্গি চেপি মারি দিব, চুলি টানি মারিব, পিঠিত ঘুষা মারিব, চকুত ঘুষা মারিব, তারপরে পেশা ভরতো ঘুর মারিব, আর কব কি তোর ডিঙ্গি চেপি মারি দিম, তারপর ফেনের তলত লটকাই থ দিম বলে কব।
কি কারণে করে মতলব মোর কাম মোক কাম দশটামান কাম দিব সোনকালে সোনকালে কাম বিচারিব যদি কামটো সোনকালে নহব তেতিয়া মোক মারিব। ভারতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। आतंगरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আজমলৰ বিৰুদ্ধে সৰব ৰিপুণ বৰা। বিৰোধী ঐক্য মঞ্চৰ সংবাদ মেলত যথেষ্ট সৰব দেখা গ'ল ৰিপুণ বৰাক। নিৰ্বাচন আহিলে চাচা আৰু ভতিজা মিলি লয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে ৰিপুণ বৰাই। এজনে হিন্দুত্বৰ কথা কয় আৰু আনজনে মুছলমানৰ দায়িত্ব লয়। বিজেপি এ আই ইউ ডি এফে ধৰ্মক লৈ ভোট বিভাজন কৰে। অসমৰ মানুহে দুই ৰাজনীতিকৰ চৰিত্ৰ বুজি উঠিছে বুলি তেওঁ দাবী কৰিছে আৰু আজমলে ইচ্ছাকৃতভাৱে নিৰ্বাচনত অধিক সাম্প্ৰদায়িক কথাবোৰ কয়। বিজেপিয়ে টকা দি আজমলক ব্যৱহাৰ কৰে বুলি অভিযোগ আনিছে ৰিপুণ বৰাই। অগপ বিজেপিৰ আসনৰ বুজাবুজি নাটক আখ্যা দিছে। অগপৰ বিৰোধ কৰিব পৰা ক্ষমতা নাই বুলি ক'লে। অগপই সৰ্বোচ্চ ত্যাগ কৰিছে বিজেপিৰ হাতত বুলিও দাবী কৰিছে। অগপৰ এইধৰণে এটা এক প্ৰকাৰ স্থিতিৰ কথা তেওঁ জাহিৰ কৰিছে আৰু পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ পিছতহে হ'ব বিৰোধীৰ আসন ভাগ বতৰা। এয়া এটা তাৎপৰ্যপূৰ্ণ মন্তব্যও লগতে কৰে। দুই ভাই ককাই মিলি লৈছে, চাচা আৰু ভতিজা দুই ভাই ককাই মিলি লৈছে, আপোনালোকে জানে। আৰু এইটোতো এতিয়া এইটো নতুন কথা নহয়, আমাৰ মুখ্যমন্ত্ৰীয়ে দেখোন বহুত আগতে কৈ থৈছে যে মই যি কওঁ আজমলে তাকেই শুনিব, মই যি কওঁ আজমলে তাকেই শুনিব। গতিকে তেওঁলোক দুজনে এইটো ষ্ট্ৰেটেজি কৰি প্লেন কৰি লৈছে। দুজনে দুটা ঠিকা লৈছে, এজনে হিন্দুত্বৰ ঠিকা লৈছে, আনজনে মুছলিম উগ্ৰ মানে মুছলিম উগ্ৰ সাম্প্ৰদায়িকতাবাদৰ ঠিকা লৈছে। লৈ তেওঁলোক দুইজনে ভাগ বতৰা কৰি লৈছে যে মই যিমান মানে আমাৰ মুখ্যমন্ত্ৰীয়ে মুছলিমৰ বিৰুদ্ধে ক'ব প্লেনিংটো, এইটো ষ্ট্ৰেটেজিটো আমি চব বুজি পাইছোঁ। মুখ্যমন্ত্ৰীয়ে যিমান মিয়াৰ বিৰুদ্ধে মুছলিম বিদ্বেষী কথা তেওঁ যিমান ক'ব সিমান হিন্দু পোলাৰাইজ হ'ব। আৰু আজমলক লগাই দিছে মই হেৰিয়াৰ বিৰুদ্ধে ক'ম, মিয়াৰ বিৰুদ্ধে ক'ম, আৰু তুমি যিমান পাৰা তুমি মিয়াৰ ছাপোৰ্টত ক'বা, যিমান তুমি মিয়াৰ ছাপোৰ্টত ক'বা তোমাৰ সিমান তোমাৰ মিয়াও একত্ৰিত হ'ব, মুছলিমো একত্ৰিত হ'ব আৰু হিন্দু পোলাৰাইজেশ্যন হ'ব। গতিকে এইটো হৈছে মডাছ অপাৰেণ্ডি ষ্ট্ৰেটেজি, এইটো আমাৰ সকলোৱে বুজিছে। গতিকে এইটো চলি থাকিব, এইটোৱে চলি পেলাই এইটো কৰিয়ে ষোল্ল চনতো খালে আৰু একৈছ চনতো এইটো কৰিয়ে তেওঁলোকে খাইছে। কিন্তু সদায় মানুহে সদায় সৰ্বকালৰ কাৰণে মানুহক মুখ্য বনাব নোৱাৰে। এইবাৰ কিন্তু এইবিলাক কামে এইবিলাক হেৰিয়ে কাম নিদিব। মৰা মুৰ্গী লৈ আৰক্ষী থানাত এগৰাকী মহিলা উপস্থিত হ'ল, বিচাৰিছে ন্যায়। ন্যায় বিচাৰি হাতত আঠটাকৈ মৰা কুকুৰা লৈ তামাৰহাট থানাত উপস্থিত হ'ল এগৰাকী বিধৱা মহিলা। মুৰ্গীকেইটাক দুষ্কৃতিকাৰীয়ে বিহ দি মাৰি পেলোৱাৰ অভিযোগ আনিলে আৰক্ষীৰ আগত। এই অভিযোগ দিলে মহিলাগৰাকীয়ে। তামাৰহাটৰ তালুৱা গাঁৱত এই ঘটনা পোহৰলৈ আহিছে। চুবুৰীয়াৰ পথাৰৰ ধান খাই মৃত্যুক ঘটিল মৃত্যুক আঁকোৱালিছে মহিলাগৰাকীৰ পোহা পোন্ধৰটাকৈ কুকুৰাই। আৰু ইপিনে এই কুকুৰাকেইটাৰ মৃত্যুৰ পিছতে বন্ধ হৈ পৰিছে মহিলাগৰাকীৰ উপাৰ্জনৰ বাটো। ইয়াকে লৈ প্ৰথমে গাঁওবুঢ়াৰ ওচৰলৈ গৈছিল ভুক্তভোগী মহিলাগৰাকী, কিন্তু গাঁওবুঢ়াৰ পৰা কোনো ধৰণৰ সঁহাৰি নোপোৱাত ন্যায় বিচাৰি অৱশেষত আৰক্ষীৰ কাষ চাপিছেহি সমীৰণ বিবি নামৰ মহিলাগৰাকী। আমি জানি না, আমি বাড়িতে আসছিলাম না। পনেরোটা মুরগি সবটি বিষ খেলে মারছে, আমি কোনো বিচার আদি পাইলাম না, বেহেক ডাকলাম আইলো না, তার জন্য আমি থানায় নিয়ে আসি কেস করবেন। এই মুরগি দিয়ে চলেন আপনি? হ্যাঁ, আমি এই মুরগি দিয়েই চলি।
বিয়া খাই বিপদত পৰিছে তেজপুৰৰ ছটাকৈ পৰিয়াল। সমাজৰ পৰা এঘৰীয়া কৰা হৈছে পৰিয়ালকেইটাক। আনকি মৃতকৰ সৎকাৰ আৰু শ্ৰাদ্ধত উপস্থিত নাথাকিল ৰাইজ। ভাবি চাওক তেওঁলোকৰ অপৰাধ যে চুবুৰীয়াৰ ঘৰত বিয়া খাবলৈ গৈছিল তেওঁলোক। নিজ গৰৈমাৰী থানেশ্বৰ গগৈৰ জ্যেষ্ঠ পুত্ৰ বিবাহ হৈছিল শংকৰ সংঘৰ নীতি নিয়ম অনুসৰি। ইফালে গাঁওখনৰ অধিকাংশ পৰিয়াল কিন্তু বিশ্বাসী হোমযজ্ঞত। সেই হোমযজ্ঞত বিশ্বাসী একাংশ পৰিয়ালকো নিমন্ত্ৰণ জনোৱা হৈছিলে, যিধৰণে আন আন সমাজৰ লোককো নিমন্ত্ৰণ জনোৱা হৈছিলে বিয়াখনলৈ। পন্থা পৃথক পৃথক হ'ব পাৰে, কিন্তু সেই পথা পৃথক পন্থা হোৱা হেতু গগৈৰ পৰিয়ালৰ বিয়াত নগ'ল গাঁৱৰ মানুহ। তদুপৰি ব্যক্তিগত সুসম্পৰ্ক থকাৰ লগতে ঘৰৰ প্ৰতিবেশী হোৱা হেতু প্ৰবীণ গগৈৰ পৰিয়াল আৰু একেখন গাঁৱৰে আন পাঁচটা পৰিয়ালৰ লোক তেওঁলোক বিয়াৰ অভ্যৰ্থনালৈ যিহেতু গৈছিল, যাক লৈ গাঁৱৰ নামঘৰি আৰু বৰমূৰীয়াসকলে একেলগে বহি বিচাৰ পাতিলে আৰু খৰ্গহস্ত হৈ পৰিছিল আৰু গ্ৰহণ কৰে তেওঁলোকে এটা কঠোৰ সিদ্ধান্ত। কিন্তু পোনপটীয়াকৈ নকয়, ফোনেৰে এই সিদ্ধান্তৰ সম্পৰ্কৰ কথা আলোচনা কৰে। এঘৰীয়া কৰিলে পৰিয়ালকেইটাক, একে ধৰ্ম, একে সমাজ, একেখনেই গাঁৱৰ মানুহ, কিন্তু এলাকী কৰা হৈছে, জুই পানী নিষেধ কৰা হৈছে, বেলেগ কৰা হৈছে জুই পানী এইকেইটা পৰিয়ালৰ। তেওঁলোকে আনকি আপোনজনৰ সুখ দুখৰ সমভাগী হোৱাৰ পৰাও বঞ্চিত হ'বলগীয়া হৈছে। তেওঁ কিবা বিয়া খাবলৈ যোৱা দেখি এৰুৱাই থৈছোঁ, কিন্তু এইটো নিয়ম কোনো আমাৰ ৰাইজে মিটিঙো দিয়া নাই, প্ৰচিডিঙো লিখা নাই। তেওঁলোকে ঘৰে ঘৰে ফোন কৰি এইখিনি আমাক শাস্তি দিছে। শংকৰ সংঘই হওক বা বামুণীয়া পন্থাৰেই হওক, কীৰ্তন পুথিখন, ভাগৱত পুথিখন, নাম ঘোষা ভাগ, তেওঁ শংকৰ মাধৱৰ তেওঁলোকে অৰিহণা নাই নেকি? তেওঁলোকৰ শংকৰ সংঘৰ মানুহ লোকসকলেওতো ভকত বৈষ্ণৱসকলেওতো সেই ভাগৱতখনেই পঢ়ে, কীৰ্তনখনেই পঢ়ে। বিয়া মাতিব যাওঁতে মোক কোনো এজনে মোৰ নিমন্ত্ৰণো নোলোৱাকৈ থকা নাই আৰু কোনো এজনে কোৱাও নাই, তাৰমানে চবেই যাম বুলিয়ে কৈছে। আৰু সেইমতে ভাবিছোঁ বিয়ালৈ আহিব। তাৰপৰা তাৰ আগতে নাম এষাৰ পাতিছিলোঁ, নামষাৰত কিন্তু মই মাতিছিলোঁ ৰাইজক, ৰাইজক মাতোঁতে ৰাইজ নাহিলে। নহা দেখি মই পিছৰ বিয়া নামষাৰ যেতিয়া পাতিছোঁ তেতিয়া নহা দেখি মই বিয়া নাম পাতোঁতে তেখেতলোকক মতা নাই, তেওঁলোক নাহিলে। যেতিয়া অকল বিয়া ৰিচেপশ্যনৰ কাৰণে মাতিছোঁ মই, এতিয়া তেখেতলোকে ৰিচেপশ্যনতো নগ'ল, নগ'ল কোনো গাঁৱৰ মানুহক কোনো এজনকো যাব নিদিলে। নামঘৰীয়া মানুহজনে কৈছে বোলে মই মানে গগৈৰ ঘৰত গগৈ যে থানেশ্বৰ গগৈ হয়, তেখেতৰ বিয়াখন খাবলৈ যোৱাৰ কাৰণে মই ক'লোঁ যে মই তেখেতলোকক এৰিব নোৱাৰোঁ কাৰণে বিয়াখন খাবলৈ গৈছোঁ ৰিচিপশ্যন। তেতিয়া মোক কৈছে বোলে তেখেতৰ যদি ৰিচিপশ্যন খাব তাক তেখেতক এৰিব নোৱাৰে তেতিয়াহ'লে ৰেয়া। তাত ভুক্তভোগী পৰিয়ালকেইটাৰ, মহিলা কেইগৰাকীয়ে বা ভুক্তভোগী পৰিয়ালকেইটাৰ ভাইছোঁ ইতিমধ্যে আপুনি শুনিলে। এতিয়া আপুনি নিজে ভাবক যে আজিৰ তাৰিখত এই ধৰণৰ প্ৰথাও চলিছে সমাজত, এঘৰীয়া কৰাৰ এই ঘটনাবোৰ পোহৰলৈ আহিয়ে আছে, মাত্ৰ মাজত কেইটামান দিন হয়তো তল পৰি থাকে, তাৰপিছত কোনো এখন ঠাইৰ পৰা আকৌ এই সমাজৰ এঘৰীয়া পৰ্বৰ কথা পোহৰলৈ আহে। এই ধৰণৰ ঘটনাবোৰ আচলতে ঘটাটোৱে অতি দুৰ্ভাগ্যজনক এখন সমাজৰ বাবে, সমাজক ভাগ ভাগ কৰিছে। আমাৰ সৈতে তেজপুৰৰ সাংবাদিক হেমন্ত কুমাৰ নাথ ফোনযোগে সংযুক্ত হৈছে হেমন্তৰ সৈতে। হেমন্ত, কেনেকৈ আচলতে এই গোটেই ঘটনাটো আমি পোনপ্ৰথমে কালিৰ দিনটোত আমি পোহৰলৈ আনিছিলোঁ আৰু তাৰপিছত এই গোটেই যি প্ৰতিক্ৰিয়া সেয়া অব্যাহত আছে? হেমন্তৰ সৈতে আমি ফোনযোগে পুনৰবাৰ সংযুক্ত হৈ আছোঁ। কিন্তু তেজপুৰৰ নিজ গৰৈমাৰীৰ এই যি অমানৱীয় ঘটনা, ভাবি চাওক এখন বিয়াত ভাগ ল'বলৈ গৈছিল আৰু সেই গাঁওখনৰ জনামতে এই যিটো পৰিয়ালৰ ঘৰৰ বিয়া আছিলে থানেশ্বৰ গগৈৰ পৰিয়ালত থকা বিয়াখন, তেওঁলোক সেই পৰিয়ালটো শংকৰ সংঘৰ নীতি নিয়মেৰে তেওঁলোকে বিয়াখন পাতিছে। গাঁওখনত বহুলোকে হোমযজ্ঞ আদি পাতি বিয়া সবাহ পাতে বা তেওঁলোকৰ যি নীতি নিয়মবোৰ সেয়া কিছু পৃথক পৃথক বা উপাসনা কৰাৰ কিছু পদ্ধতি অকণমান পৃথক পৃথক, কিন্তু সমাজ একেই, ধৰ্মও একেই, পন্থা কিছু পৃথক হ'ব পাৰে, কিন্তু ইমান ডাঙৰ অপৰাধ হ'লনে সেয়াই যে এই ছটাকীয় পৰিয়ালক এই বিয়াখনত ভাগ ল'বলৈ যোৱাৰ বাবে তেওঁলোকে এই ধৰণে এঘৰীয়া হ'বলগীয়া হ'ল? এই বিয়াখনত সমাজৰ বিভিন্নজনক নিমন্ত্ৰণ জনাইছিল থানেশ্বৰ গগৈ পৰিয়ালে, লোকসকল নাহিল আৰু যিকেইগৰাকী আহিল সেই লোকসকলক এই ধৰণে বাদ দিলে সমাজে, তেওঁলোকে এটা সিদ্ধান্ত লৈ খৰ্গহস্ত হ'ল, সিদ্ধান্ত লৈ গোটেই পৰিয়ালকেইটাকে বাদ দিলে। আৰু লখিমপুৰ জিলা কাৰাগাৰত ভয়ংকৰ ঘটনা। কয়দীয়ে শিলেৰে আক্ৰমণ কৰিলে চাৰি কয়দীক। আবুল কালাম নামৰ কয়দীৰ আক্ৰমণত এজনৰ মৃত্যু ঘটিছে, চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটিছে আব্দুল মাতলিব ভূঞাৰ। গুৰুতৰভাৱে আহত হৈছে কয়দীজন, তেওঁক MCHলৈ লৈ যোৱা হৈছিল। গুৰুতৰভাৱে আহত হৈছিল আন তিনি কয়দীও, চিকিৎসা চলিছে। আজিজুৰ ৰহমান, ৰুহুল আমিন, জয়নাল আবেদিন আহত হৈছে। নৃশংসভাৱে শিলেৰে আক্ৰমণ চলাইছিল চাৰি কয়দী, মূৰত গুৰুতৰভাৱে আহত হৈছিল আব্দুল মুতালিব ভূঞা।
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। আম কৰা ধৰণটো।